স্বাগতম জনাই ষ্টুডিঅ'ত মই জাহ্নবী। ঘোষণা কৰা হৈছে লোকসভা নিৰ্বাচনৰ ফলাফল আৰু এতিয়া সংখ্যাগরিষ্ঠতাক লৈ চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে বিজেপি মিত্ৰজোঁট। কিন্তু ইয়াৰ মাজতে অসমত 11খন আসনত জয়লাভ কৰিছে বিজেপি মিত্ৰজোঁটে, সমান্তৰালকৈ 3খন আসনত জয়লাভ কৰিছে কংগ্ৰেছে। কোন সমষ্টিত কোনে কিমান ভোটত জয়লাভ কৰিছে লৈ আহিছোঁ সবিশেষ। মঙলবাৰে ঘোষণা হ'ল লোকসভা নিৰ্বাচনৰ ফলাফল। লোকসভা নির্বাচনের ফলাফল ঘোষণার পিছতে এটা চৌদিকে আনন্দমুখর পরিবেশে বিরাজ করেছে। এগারোটা সমষ্টিত জয়লাভ করেছে বিজেপি মিত্রজোঁটে, আনহাতে 3খন আসনত জয়লাভ করেছে কংগ্রেসে। 11 আসনত বিজেপি মিত্রজোঁট আর 3খন আসনত কংগ্রেসে জয়লাভ করেছে। ডিব্রুগড়ত সর্বানন্দ সোণোৱালে বিপুল ভোটত জয়লাভ করেছে। কেন্দ্রীয় মন্ত্রী তথা বিজেপি প্রার্থী সর্বানন্দ সোণোৱালে জয়লাভ করেছে ডিব্রুগড়ত। 279,321 ভোটর ব্যবধানত জয়লাভ করেছে সর্বানন্দ সোণোৱালে। লক্ষিমপুরত বিজেপির প্রার্থী প্রদান বৰুৱাই জয়লাভ করবল সক্ষম হয়েছে। 2,1257 ভোটর ব্যবধানত জয়লাভ করেছে লক্ষিমপুরত প্রদান বৰুৱাই। ইফালে করিমগঞ্জ জয়লাভ করেছে বিজেপি প্রার্থী কৃপানাথ মাল্লায়। আর কৃপানাথ মাল্লায় 18,360 ভোটর ব্যবধানত জয়লাভ করেছে করিমগঞ্জত। কাজিরঙ্গাত বিজেপির কামাখ্যা প্রসাদ তাসাই জয়লাভ করবল সক্ষম হয়েছে কাজিরঙ্গাত। আর 2,48,947 ভোটর ব্যবধানত জয়লাভ করেছে কামাখ্যা প্রসাদ তাসাই। শোণিতপুরত জয়লাভ করেছে রঞ্জিৎ দত্ত। আর এটা লোকসভা নির্বাচনের ফলাফল ঘোষণার পিছতে চৌদিশেষ আনন্দমুখর পরিবেশে বিরাজ করেছে। আর রঞ্জিৎ দত্ত শোণিতপুরত 3,61,408 ভোটর ব্যবধানত জয়লাভ করবল সক্ষম হয়েছে। দরং ওদালগুড়ি বিজেপি প্রার্থী দিলীপ শইকীয়ায় জয়লাভ করবল সক্ষম হয়েছে। 3,29,012 ভোটর ব্যবধানত দরং ওদালগুড়ি সমষ্টিত জয়লাভ করেছে দিলীপ শইকীয়ায়। বরপেটাত জয়লাভ করবল সক্ষম হয়েছে অগপ প্রার্থী ফণীভূষণ চৌধুরী। বিজেপি মিত্রজোঁটৰ প্রার্থী ফণীভূষণ চৌধুরী জয়লাভ করেছে 2,21,951 ভোটর ব্যবধানত বরপেটাত জয়লাভ করবল সক্ষম হয়েছে ফণীভূষণ চৌধুরী। কোকরাঝারত ইউপিপিএলর প্রার্থী জয়ন্ত বসুমতারিয়ে জয়লাভ করেছে বিজেপি মিত্রজোঁটৰ প্রার্থী জয়ন্ত বসুমতারিয়ে জয়লাভ করবল সক্ষম হয়েছে 51,583 ভোটর ব্যবধানত জয়লাভ করেছে জয়ন্ত বসুমতারিয়ে কোকরাঝারত। ডিফুত জয়লাভ করেছে বিজেপি প্রার্থী অমর সিং টিসো জয়লাভ করেছে ডিফুত। আর 1,47,603 ভোটর ব্যবধানত জয়লাভ করবল সক্ষম হয়েছে অমর সিং টিসো। শিলচৰত বিজেপি প্রার্থী পরিমল শুক্লবৈদ্যই জয়লাভ করবল সক্ষম হয়েছে, যেহেতু 11খ আসনত জয়লাভ করেছে বিজেপি মিত্রজোঁটে। আর 2,64,311 ভোটর ব্যবধানত জয়লাভ করবল সক্ষম হয়েছে পরিমল শুক্লবৈদ্যই। গুৱাহাটীত জয়লাভ করেছে বিজেপি প্রার্থী বিজুলী কলিতা মেধিয়ে। আর বিজুলী কলিতা মেধিয়ে 2,51,090 ভোটর ব্যবধানত গুৱাহাটী লোকসভা সমষ্টির জয়লাভ করবল সক্ষম হয়েছে। ইফালে অভিলেখ সংখ্যক ভোটর ব্যবধানত ধুবুরীত জয়লাভ করবল সক্ষম হয়েছে কংগ্রেস প্রার্থী রকিবুল হুসেইনে। 10,12,474 ভোটর ব্যবধানত জয়লাভ করবল সক্ষম হয়েছে রকিবুল হুসেইনে। আর যোরহাটত কংগ্রেস প্রার্থী গৌরব গগৈয়ে জয়লাভ করবল সক্ষম হয়েছে। যোরহাটত গৌরব গগৈয়ে 1,44,393 ভোটর ব্যবধানত জয়লাভ করবল সক্ষম হয়েছে। নগাঁও জয়লাভ করেছে কংগ্রেস প্রার্থী প্রদ্যুৎ বরদলৈ। আর বিপুল ভোট জয়লাভ করলে সক্ষম হয়েছে প্রদ্যুৎ বরদলৈ। নগাঁও 2,12,231 ভোটর ব্যবধানত জয়লাভ করবল সক্ষম হয়েছে প্রদ্যুৎ বরদলৈ। আর অসমৰ লোকসভা নির্বাচনের এই 11টা সমষ্টিত বিজেপি মিত্রজোঁটে জয়লাভ করবল সক্ষম হয়েছে, আনহাতে 3টা সমষ্টি বা 3খন আসনত জয়লাভ করবল সক্ষম হয়েছে কংগ্রেসে। আর ইয়ার পিছতে চৌদিশে উখল মাখল পরিবেশে বিরাজ করা দেখবলে পাওয়া গেছে, যেহেতু সমগ্র দেশত NDA সরকারে এটা সংখ্যাগরিষ্ঠতার সরকার গঠনের দিকে আগবাড়িছে NDA। আর যেহেতু এটা NDA 293 আসনত জয়লাভ করবল সক্ষম হয়েছে, সমান্তরালকৈ 232 আসনত জয়লাভ করেছে ইন্ডিয়া লাইন্সে। তেনেস্থলত অসমতো যেহেতু 11খন আসনত জয়লাভ করেছে বিজেপি মিত্রজোঁটে, সমান্তরালকৈ 3খন আসনত জয়লাভ করবল সক্ষম হয়েছে কংগ্রেসে। তেনেস্থলত দুয়োটা দলৰ সমৰ্থকসকলৰ মাজত এতিয়া এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। ফলাফল ঘোষণাৰ পিছতে এই চৌদিশে এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে, সকলো উৎফুল্লিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। যিহেতু লোকসভা নিৰ্বাচনৰ এই ফলাফলত বিজেপি বা বিজেপি মিত্ৰজোঁটে যিহেতু 11খন আসনত জয়লাভ কৰিছে, পুনৰ কৈছোঁ
ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালে বিপুল ভোটত জয়লাভ কৰিবলৈ সক্ষম হৈছে 279,321টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে সৰ্বানন্দ সোণোৱালে লক্ষীমপুৰত বিজেপি প্ৰাৰ্থী প্ৰদান বৰুৱাই জয়লাভ কৰিবলৈ সক্ষম হৈছে 201,257টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে প্ৰদান বৰুৱাই কৰিমগঞ্জত বিজেপি প্ৰাৰ্থী কৃপানাথ মল্লাই জয়লাভ কৰিবলৈ সক্ষম হৈছে 18,380টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে কৃপানাথ মল্লাই কাজিৰঙাত জয়লাভ কৰিছে কামাখ্যা প্ৰসাদ তাছা আৰু কামাখ্যা প্ৰসাদ তাছাই 248,947টা ভোটৰ ব্যৱধানত জয়লাভ কৰিবলৈ সক্ষম হৈছে শোণিতপুৰত ৰঞ্জিত দত্তই জয়লাভ কৰিছে 361,408টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে শোণিতপুৰত ৰঞ্জিত দত্তই দৰং ওদালগুৰিত বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই জয়লাভ কৰিবলৈ সক্ষম হৈছে 329,012টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে দিলীপ শইকীয়াই বৰপেটাত অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী অৰ্থাৎ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে জয়লাভ কৰিছে 221,951টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে ফণীভূষণ চৌধুৰীয়ে কোকৰাঝাৰতো বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী অৰ্থাৎ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীয়ে জয়লাভ কৰিবলৈ সক্ষম হৈছে 51,583টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে জয়ন্ত বসুমতাৰী ডিফুত অমৰ সিং টিছই জয়লাভ কৰিবলৈ সক্ষম হৈছে 147,603টা ভোটৰ ব্যৱধানত শিলচৰত বিজেপি প্ৰাৰ্থী পৰিমল শুক্লবৈদ্যই জয়লাভ কৰিছে 266,311টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে পৰিমল শুক্লবৈদ্যই গুৱাহাটীত বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মিধিয়ে জয়লাভ কৰিছে 251,090টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে আনহাতে ধুবুৰীত আজমলৰ দুৰ্গ ভাঙি অভিলেখ সংখ্যক ভোটৰ ব্যৱধানত জয়লাভ কৰিবলৈ সক্ষম হৈছে ৰকিবুল হুছেইনে আৰু 10,12,474টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে ৰকিবুল হুছেইনে আটাইতকৈ বেছি ভোট লাভ কৰি জয়লাভ কৰিবলৈ সক্ষম হৈছে ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনে আজমলৰ দুৰ্গ ভেদি অৱশেষত বিজয় ধ্বজা উৰাবলৈ সক্ষম হৈছে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনে এফালে যোৰহাটতো একেদৰে জয়লাভ কৰিছে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈয়ে 144,393টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে গৌৰৱ গগৈয়ে নগাঁৱত কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ বিপুল ভোটত জয়লাভ কৰিবলৈ সক্ষম হৈছে 212,231টা ভোটৰ ব্যৱধানত জয়লাভ কৰিছে প্ৰদ্যুৎ বৰদলৈ আৰু ফলাফল ঘোষণাৰ পিছতে আনকি মুখ্যমন্ত্ৰীগৰাকীয়েও ৰাজ্যবাসীক ধন্যবাদ জ্ঞাপন কৰিছে বা এন ডি যিসকলে সমৰ্থন জনাইছে বিজেপি মিত্ৰজোঁটক যিসকলে সমৰ্থন জনাইছে সেইসকল প্ৰতিগৰাকী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছে আৰু লগতে এই নিৰ্বাচনত তেওঁলোকক বাছনি কৰাৰ বাবে বা তেওঁলোকক ভোট দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতে আৰু যিহেতু এক চৌদিশে উখল মুখল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে যিহেতু বিজেপি মিত্ৰজোঁটে 11খন আসনত জয়লাভ কৰিছে গতিকে যিসকল বিজেপিৰ সমৰ্থক আছে সমৰ্থকসকলৰ মাজত এক আনন্দ উল্লাসৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে সকলোৱে নাচি বাগি মিঠাই খাই দৰে আনন্দ প্ৰকাশ কৰিছে ফূৰ্তি প্ৰকাশ কৰিছে সমান্তৰালকৈ কংগ্ৰেছেও যিহেতু 3খনকৈ আসনত জয়লাভ কৰিছে গতিকে কংগ্ৰেছৰ সমৰ্থকসকলৰ মাজতো আনন্দ উৎসাহৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে দুয়োটা দলৰ সমৰ্থকৰ মাজত এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতেই আৰু সমগ্ৰ দেশত যিহেতু এতিয়া এন ডি এলায়েন্সৰো উত্থান ঘটা দেখিবলৈ পোৱা গৈছে কিয়নো বিজেপি এন ডি এ 293খন আসন লাভ কৰিবলৈ সক্ষম হৈছে সমান্তৰালকৈ ইন ডি এলায়েন্সে 232খন আসনত জয়লাভ কৰিছে আৰু অন্যান্য যিসমূহ দল আছে অন্যান্য দলে 18খন আসনত জয়লাভ কৰিবলৈ সক্ষম হৈছে তেনেস্থলত চৌদিশে এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু অসমৰ লোকসভা সমষ্টিত 14টা লোকসভা সমষ্টিৰ 11টা লোকসভা সমষ্টিতেই বিজেপি মিত্ৰজোঁটে বিপুল ভোটত জয়লাভ কৰিবলৈ সক্ষম হৈছে আনহাতে কংগ্ৰেছেও কিন্তু 3খন আসনত বিপুল ভোটত জয়লাভ কৰিবলৈ সক্ষম হৈছে বিশেষকৈ ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিত ৰকিবুল হুছেইনে আজমলৰ দুৰ্গ ফেদি বৃহৎ সংখ্যক ভোটত জয়লাভ কৰিছে অভিলেখ সংখ্যক ভোটত জয়লাভ কৰিবলৈ সক্ষম হৈছে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনে যাৰ পিছত চৌদিশে এইদৰে এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী বিজেপিৰ কৰ্তাকৰ্মী কংগ্ৰেছ কৰ্মী প্ৰতিগৰাকী সমৰ্থক সকলোৱে এইদৰে আনন্দ কৰিছে উল্লাস কৰিছে নাচি বাগি তেওঁলোকে মনৰ আনন্দ প্ৰকাশ কৰিছে তেওঁলোকে এইদৰে ফূৰ্তি কৰা দেখিবলৈ পোৱা গৈছে লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে এইদৰে এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে দুয়োটা দলৰ সমৰ্থকসকলৰ মাজত এনেধৰণৰ এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে